studio my perimeter wave who taught a hippo set up breaking news kyono juma namazolo jalte bhoyankar durghatonat potito hoy ejon lukor mrittu hoise logote teor hoite jua an ejonor obostha othik gurutor ei muhurtor he hehotia khobor ti loi ahisu aru juma namazolo jalte bhoyankar durghatonat pran gol ejonor eta Dangor খবর দুখ লগা খবর বাইক আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই হুকাবহ ঘটনা সংঘটিত হৈছে আন এজনৰ অৱস্থা সংকটজনক দুৰ্ঘটনাত পতিত হোৱা মটৰচাইকেলখনৰ নম্বৰ হৈছে AS21K6570 আমি পুনৰ কৈছো আজি যেতিয়া সকলোৱে গম পাইছে অসমৰ 5 লাখ লোকে একেলগে পঢ়িব জুম্মাৰ নামাজ আজি জুৰিয়াত 5 লাখ লোকে একেলগে নামাজ পঢ়ি ৰছিব ইতিহাস Graphics petal kisu khudhornir proyojon ase. Modinar type sohoror imam sahabe onkholobo namazot Morigao Bogoliparor dujon jubok hei sthanoloi jaute bhoyongkor ghotona songhotito hoise durghotona songhotito hoise Morigaor Bogoliparor dujon jubok rauna hoisil namazoloi aru namazoloi goi thoka obosthate durghotona grosto hoi ejonor mrittu hoise an ejonor obostha oti songkotjonok boli janibo pora goise পুনৰ কৈছো দুৰ্ঘটনাগ্ৰস্ত মটৰচাইকেলখনৰ নম্বৰ হৈছে AS216K6570 আমি পুনৰ কৈছো এক্সক্লুচিভ দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত বাইক আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলত একুকাবহ ঘটনা সংঘটিত হৈছে আজি জুৰিয়াৰ বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰত জুম্মা নামাজৰ যেতু আয়োজন কৰা হৈছে মদিনাৰ টাইপ চহৰৰ ইমাম সাহাবে অংখলব নামাজত আৰু মৰিগাঁও বগলিপাৰাৰ দুজন যুৱক ৰাউনা হৈছিল নামাজলৈ আৰু নামাজলৈ গৈ থকা অৱস্থাত ডাম্পাৰ আৰু তেওঁলোকে চলাই যোৱা মটৰচাইকেলৰ যি মুখামুখি সংঘৰ্ষৰ ফলত এই ঘটনা সংঘটিত হৈছে এজনৰ অৱস্থা সংকটজনক আনহাতে এজনৰ প্ৰাণ গৈছে বুলি জানিব পৰা গৈছে Bangladesh কেবাগৰাকী ইসলামিক পণ্ডিতে আজি অংখলব নামাজত বিশ্ব শান্তিৰ বাবে ইসলাম ধৰ্মী লোকসকলে একেলগে পঢ়িব নামাজ আৰু ঢিং গাঁও তালিমুল কুৰিয়ান হাফিজিয়া মিশন মাদ্ৰাসাৰ উইটুকতে কাৰ্যহুচি লোৱা হৈছে আৰু জুম্মাৰ নামাজক লৈ ইসলাম ধৰ্মী লোকসকলৰ মাজত দেখিবলৈ পোৱা গৈছিল আনন্দৰ জোৱাৰ আজি কিছু সময় পূৰ্বে হতীৰ্থ সাংবাদিকসকলে প্ৰেৰণ কৰা দৃশ্যাংশৰ জৰিয়তে আমি গম পাইছিলোঁ যে তাতে থকা Look, সকলৰ মনত যথেষ্ট আনন্দ উৎসাহ দেখিবলৈ পোৱা গৈছিল আৰু পুৱাৰে পৰা বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰত আদৰ্শ লোকে ভিৰ কৰিছিলে ৰাজ্যৰ সকলো প্ৰান্তৰ মুছলমান লোককে কাৰ্যহুচিত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনোৱা হৈছিল আৰু ঠিক সেইভাৱে মৰিগাঁৱৰ বগলিপাৰাৰ দুজন যুৱক ৰাউনা হৈছিল নামাজলৈ আৰু নামাজলৈ যাওঁতে তেওঁলোকে দুৰ্ঘটনাত পতিত হৈ এজনৰ প্ৰাণ যায় আৰু এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁক তেওঁৰ অৱস্থা অধিক সংকটজনক বুলি জানিব পৰা গৈছে হয়তো বৰ্তমান সময়লৈকে তেওঁক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আমি জনায় আছো এই মুহূৰ্তত জুম্মা নামাজলৈ যাওঁতে যি জুম্মা নামাজ আজি জুৰিয়াৰ বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰত আয়োজন কৰা হৈছে সেই নামাজলৈ যাওঁতে ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গৈছে এজনৰ এই এক্সক্লুচিভ দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰিনত আমি পুনৰ কৈছো এখন হৈছে দুৰ্ঘটনাগ্ৰস্ত বাইকখন আৰু বাইকখনৰ নম্বৰ হৈছে AS21K6570 আনহাতে এখন হৈছে ডাম্পাৰখন আৰু যিখন ডাম্পাৰ আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই হুকাবহ দুৰ্ঘটনাটো সংঘটিত হয় মৰিগাঁও বগলিপাৰাৰ দুজন যুৱক জুৰিয়াৰ বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰত আয়োজন কৰা জুম্মা নামাজলৈ গৈ থকা অৱস্থাতে তেওঁলোক দুৰ্ঘটনাত পতিত হয় বাইক আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই হুকাবহ ঘটনা সংঘটিত হয় আৰু এজন লোকৰ প্ৰাণ গৈছে মটৰচাইকেল আৰোহী দুজন যেতু গৈ আছিল তেওঁলোক আৰু তাৰে এজনৰ প্ৰাণ গৈছে বুলি জানিব পৰা গৈছে এজনৰ অৱস্থা অধিক সংকটজনক বুলি জানিব পৰা গৈছে মৈৰাবাৰীৰ পৰা প্ৰেৰণ কৰিছে এই খবৰ আজি বাংলাদেশৰ কেবাগৰাকী ইসলাম পণ্ডিতে অংশ লব এই নামাজত জুৰিয়াৰ বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰৰ যি জুম্মা নামাজৰ আয়োজন কৰা হৈছে তাতে তেওঁলোকে অংশ লব মদিনাৰ টাইপ চহৰৰ ইমাম সাহাবে অংশ লব নামাজত আৰু বিশ্ব শান্তিৰ বাবে ইসলাম ধৰ্মী লোকসকলে একেলগে নামাজ পঢ়াৰ যি আয়োজন কৰা হৈছে তাকে লৈ পুৱাই বগৰিগুৰি হাই মাদ্ৰাসা খেলপথাৰত আদৰ্শ লোকৰ ভিৰ আৰু জুম্মাৰ নামাজৰ বাবে এতিয়া ইসলাম ধৰ্মীৰ লোকসকলৰ মাজত আনন্দৰ উজ্জ্বাৰ দেখিবলৈ পোৱা গৈছিল আনন্দ উৎসাহৰ ঢৌ দেখিবলৈ পোৱা গৈছিল যেতিয়া তেওঁলোকে ৰাজ্যৰ সকলো প্ৰান্তৰ মুছলমান লোকক এই কাৰ্যসূচীত অংশ লবলৈ আহ্বান জনাইছিল বিশ্ব শান্তিৰ বাবে তেওঁলোকে
নামাজ পঢ়াৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছিলে বা আয়োজন কৰিছিলে আৰু সেই নামাজলৈ যাওঁতে মৰিগাঁও বগলিপাৰাৰ দুজন যুৱক মটৰচাইকেলেৰে গৈছিল আৰু তেওঁলোকে এনেধৰণে গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হয়। বাইক আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলত হুকাভ ঘটনা সংঘটিত হয়। এজনৰ প্ৰাণ যায় আৰু এজন যুৱকৰ প্ৰাণ গৈছে বুলি জানিব পৰা গৈছে আৰু এজনৰ অৱস্থা অধিক সংকটজনক বুলি জানিব পৰা গৈছে। Thank you.